রাজধানী গুৱাহাটীৰ পথৰ দুৰৱস্থাৰ দৃশ্য এয়া মই দেখুৱাইছোঁ। এয়া হৈছে ছয় মাইলৰ সুবনৰ পথৰ দৃশ্য। প্ৰায় বিশটা দিন ধৰি এইদৰে পানীত বুৰ গৈ আছে পথটো। ফলত এই অঞ্চলটোত বাস কৰা প্ৰায় 20-30 ঘৰ মানুহৰ দুৰৱস্থাৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাবলৈ বিচাৰিছোঁ। তেওঁলোকে এই পথটোৱেদি এই পানী খচকি তেওঁলোকে যাবলৈ বাধ্য হৈছে। অৰ্থাৎ ইয়াত 20 দিন ধৰি পানী এইদৰে জমা হৈ থকা পৰিলক্ষিত হৈছে। এই অঞ্চলটোৰ এইসকল ৰাইজ এই মুহূৰ্তত ওলাই আহিছে। তেওঁলোকে কিহৰ বাবে এইধৰণে বৰষুণ দিয়া নাই তাৰ তৎসত্ত্বেও কিন্তু পথৰ যি পানী এই পানী এই মুহূৰ্ততো শুকোৱা পৰিলক্ষিত হোৱা নাই। কিন্তু যেতিয়া অধিক বান আহে তেতিয়া এই অঞ্চলটোৰ কি পৰিৱেশৰ সৃষ্টি হয় আপোনালোকে এই পৰিৱেশ দৃশ্যটো দেখিলেই হয়তো দৰ্শকসকলে অনুমান কৰিব পাৰিব। এই মুহূৰ্তত এই অঞ্চলটোৰ যিসকল ৰাইজ তেওঁলোকে এই মুহূৰ্তত ওলাই অহা পৰিলক্ষিত হৈছে তেওঁলোকৰ ভাষ্য মই লবলৈ চেষ্টা কৰিম। আপোনালোকৰ পথটো কিমান দিন ধৰি এইদৰে পানীত ডুব গৈ আছে? এইবাৰটো 20 দিন হ'ল আৰু যোৱা বছৰটো আমি 6 মাহ ভুগি আছোঁ। এনেকৈ 6 মাহ মানে আপোনাৰ এনেকুৱা মে' মাহমানৰ পৰা আৰম্ভ হৈছিল, ডিচেম্বৰ মাহলৈ পানী ওলাই যোৱা ৰাস্তা নাই, ব্লক কৰিছে মানুহবিলাকে। কোনোবাই মানে ৰাস্তাৰ ওপৰতে পানী য'ত যায় সেইটো ড্ৰেইনৰ ওপৰত কোনোবাই ঘৰ বনাইছে, কোনোবাই ৱাল দিছে। মানে আমি সেই লগ ধৰিছোঁ, GMC গৈছোঁ, তাৰপিছতে আপোনাৰ আমি হেৰিটো গৈছোঁ, পৰণি কি হেৰি এয়া আপোনাৰ PWDটো গৈছোঁ। এইটো বিভাগে এইটো বিভাগ ঠেলা মাৰে বৈকি, এইটো কাম GMCৰে হয়। GMCয়ে ড্ৰেইন চাফা কৰে, ড্ৰেইন হেৰি কৰে, আপোনালোকৰ ড্ৰেইনবিলাক ড্ৰেইনবিলাক আপোনালোকৰ জাম হৈ আছে চাফা কৰক। ঠিক আছে, আহিলে মানুহ আহিলে চাফা কৰালে, চাফা কৰাই আপোনাৰ একো লাভ হোৱা নাই। আমি সিহঁতে কয় পানী যোৱা ৰাস্তা নাই, পানী যোৱা ৰাস্তা নাই মানে মানুহবিলাকে ব্লক কৰি দিছে ৰাস্তাতে ঘৰ বনাই। কৃত্ৰিম বানত এইসকল ৰাইজ ভুগিছে, কিন্তু এখন স্কুটি এই মুহূৰ্তত আহি আছে। সেই দৃশ্যটো মই দেখুৱাইছোঁ যে গুৱাহাটী ৰাইজৰ তেওঁলোকে কেনেধৰণৰ যন্ত্ৰণাৰ মাজতে তেওঁলোকে জীৱন নিৰ্বাহ কৰিব লগা হৈছে। তেওঁলোকে পানী খচকি তেওঁলোকে এইদৰে অহা যোৱা কৰিব লগা হৈছে। সেই দৃশ্যটো মই দেখুৱাইছোঁ। দাদা, আপুনি বজাৰৰ পৰা আহিছে নেকি? আপোনাৰ ঘৰ ইয়াতে? একমাহমানৰ বেছি হ'ল, ড্ৰেইনবিলাকৰ কি হৈছে আমি বনতে কৈছিলোঁ, ড্ৰেইনটো ডাউনটো এইভাগে কৰিছে, সেইভাগে আপ আপ হ'লে পানীটো এইভাগৰ পৰা সেইভাগে যাব নোৱাৰে। কাৰ কাৰণে এইটো অৱস্থাৰ সৃষ্টি হৈছে আপোনালোকৰ? সেইটো কাক কি দেখিব সেইটো সেই কথাটো নকওঁ দিয়ক মই। হয়, এই মুহূৰ্তত ৰাস্তাৰ পৰিৱেশটো মই দেখুৱাইছোঁ, আন যিসকল লোক আছে তেওঁলোকৰ মন্তব্য লোৱাৰ চেষ্টা কৰিম। বাইদেউ, কিমান দিন হ'ল আপোনালোকে পথৰ অৱস্থা? এইটো আমাৰ এইবাৰটো 20 দিনৰ ওপৰে হ'ল আৰু আগতে মানে 6 মাহলৈ আছে যোৱা বছৰ। সেইকাৰণে মানে আমাৰ বহুত দিগদাৰ, ময়ে ডক্টৰৰ এপইণ্টমেণ্ট লৈ যাবলৈ পৰা নাই এতিয়ালৈকে। এইকাৰণে মানে আৰু গোন্ধ দেখিছানে কেনেকুৱা গোন্ধ, সেইকাৰণে বৰ প্ৰব্লেম হৈ গৈছে আমাৰ। কিমান ঘৰ মানুহ আছে আপোনালোকৰ অঞ্চলটোত? 20-25 ঘৰ মানুহ আছে এইখিনিত, আমাৰ এই এৰিয়াটোত, আমাৰ অঞ্চলটো এইখিনিত। বাকী অফিচ, মোৰ ছোৱালী অফিচত যাব পৰা নাই, স্কুলত যাব পৰা নাই, এনেকুৱা অৱস্থা হৈ আছে এতিয়া। আন এজন জ্যেষ্ঠ লোক আছে। দাদা, আপোনালোকৰ অঞ্চলটো কিমান দিনৰ পৰা আপোনালোকে এই অঞ্চলত বাস কৰি আছে? এই ধৰক আমি 7 চনৰ পৰা আছোঁ ইয়াতে। মই বিশেষকৈ বেছি পুৰণা মানুহ, হ'লে কি হ'ব, আগতে তেনেকৈ নাছিলে, এই বানপানী নাছিলে, কৃত্ৰিম বানপানী এইটো আহি ৰাস্তাবিলাক আগতে বনোৱা হ'ল, তাৰপিছত এতিয়াতো পানীটো বেছি হৈ গ'ল, ৰাস্তাটো আগতে নাছিলে, এতিয়া এই ৰাস্তা বনোৱাৰ পিছতে পানীটো বেছি হৈ গ'ল। ভুলটো কাৰ দাদা, আপোনালোকে ইয়াত বাস কৰি আছে? ইঞ্জিনিয়াৰবিলাকৰ কামবিলাকৰ হেৰি, ড্ৰেইনৰ ছিষ্টেম নাই, পানী ওলাই যোৱাৰ ছিষ্টেম নাই, পানীটো যিফালে ওলাই যাব লাগে আগৰ ওপৰলৈ সেইডোখৰ ওখ, পানীটো তাৰমানে হাই লেভেল হৈছে ওলাই যোৱা ৰাস্তাটোত, সেইটো কাৰণে এতিয়া দিগদাৰ এটা হৈছে। কিমান দিন ভুগি আছে ইয়াত? আগতো বহুত ভুগিলোঁ, কিন্তু আজি 2 বছৰ আগতে ৰাস্তাটো অলপ ব্লক দি বনালে, বনোৱাৰ পিছত ৰাস্তা ভালে হ'ল, 1 বছৰমান আৰামত কটালোঁ, কিন্তু তাৰে পিছত আকৌ সেই অৱস্থা, কাৰণ ৰাস্তা ঘাট বন্ধ কৰি দিলে মানুহে, যিবিলাক চৰকাৰী মাটি দখল কৰি ল'লে, এই বিল্ডিঙে বনাই দিলে, সেইটো ঘৰত ৰাস্তা দখল কৰি আপোনালোকে পিছফালৰ পৰা চাব, বঢ়িয়াকৈ দেখা পাব, সেইফালৰ পৰা এইফালৰ পৰা চালে দেখা নাপায়, সেইফালৰ পৰা ভালকৈ চাব। এই অঞ্চলত আপোনালোকে ড্ৰেইনৰ ব্যৱস্থা আপোনালোকে মাটি দিছেনে নাই দিয়া? মাটি নিদিয়ে কোনো, ইয়াতে ৰাস্তাতে বনাইছে, এইটো ড্ৰেইন, এইটো ড্ৰেইনেদি পানী যায় নাই আৰু তেনেকুৱা ধৰণৰ, সেইকাৰণে কষ্ট খাবলগীয়া হৈছে। এতিয়া অফিচত যাব ওলাই পেলাই আজি 7 দিন যাব পৰা নাই, চেলাৰী কাটিও, সেই তেনেকুৱা ধৰণৰ পজিশ্যন। এই ল'ৰা ছোৱালী স্কুলত যাব বিচাৰিছে, বেগে চেগে পৰি পেলাই যায়, বেগ চেগ থৈ পেলাই ঘৰতে আছে, তেনেকুৱা সমস্যা। গতিকে কেনেকৈ সমাধান হ'ব এইবিলাক, ৰাইজে ভাল হ'ব লাগিব, ৰাইজেও ভাল হ'ব লাগিব আৰু চৰকাৰৰ ফালেও সহায় কৰিব লাগিব, তেনেকুৱা ধৰণৰ।
হয় আন আন যিসকল লোক আছে তেওঁলোকে এই মুহূৰ্তত ওলাই আহিছে তেওঁলোকৰ মনৰ খুব তেওঁলোকে উজাইছে তেওঁলোকৰ হয়তো কিছু কথা পতাৰ চেষ্টা কৰিম বাইদেউ কি কি সমস্যাত পৰিছে আপোনালোকে হয় মানে ক'তো যাব ওলাব পৰা নাই বজাৰ সমাৰ কৰা কষ্ট হৈছে অসুখ বিসুখত ভুগি আছোঁ ডাক্তৰৰ ওচৰত এপইণ্টমেণ্ট লৈও যাব পৰা নাই গাড়ী মটৰ নোলায় গাড়ী ওলাই গ'লে পানী সোমাই নষ্ট হৈ যায় তারপরে লড়াবিলাক গৈ আছে কিন্তু ইয়াত এতিয়াও যথেষ্ট লড়া ওলাই গৈছে অফিসলে কিন্তু সকলোরে মানে আহি বাইকবিলাক বেয়া হয় গাড়িবিলাক বেয়া হয় বহুত কষ্ট হয় বাইদেউ আমি দেখিছো আপোনালোকে পানির এটা ব্যবস্থা করেছে সিঁচিছে এই পাম্পর ব্যবস্থাটো কোনে করেছে এটো জিএমসিয়ে করেছে জিএমসিয়ে করেছে এটো কে নম্বর ওয়ার্ড আপোনালোকৰ 49 ওয়ার্ড মেম্বার অরূপ ডেকা তেখেত আহেনে যোৱা বছৰ আহিছিলে আহি জোখমাপ লৈও গ'ল চিএমলে হেৰি পঠিয়াইছিলে কিন্তু জোখমাপ লৈ মেলি গ'ল কিন্তু তাৰপিছতচোন একো একশ্যনেই নাই এই আৰু পানীৰ অৱস্থা এতিয়া সেই এইটো ছিজনত প্ৰত্যেকবাৰে চুগাৰ যোগাৰ আমাৰ বাঢ়ি যায় ডক্তৰ তাত যাব নোৱাৰোঁ আৰু যিবোৰ ৰাস্তা আছে চব ঘৰ বনাই বনাই ৰাস্তাবিলাক এইটো এটা ৰাস্তা এই বিল্ডিংটো যে বনাইছে সেইটো ৰাস্তা বন্ধ কৰি দিছে কাৰোবাক কমপ্লেইন দিছেনে আপোনালোকে ৰাস্তাৰ কাৰণে ৰাস্তাৰ কাৰণে যাম বুলি ভাবি আছোঁ যোৱা নাই এতিয়া সেয়া আৰু হয় এয়া হৈছে ছয় মাইলৰ কাষতে থকা সুবৰ্ণ পথ আৰু সুবৰ্ণৰ পথৰ 30টা পৰিয়ালৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা তেওঁলোকে হস্পিটেল যাব নোৱাৰে তেওঁলোকে অফিচলৈ যাব নোৱাৰে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।